হয় মই বৰ্তমান উপস্থিত আছো শিবহাগৰ ভটিয়াপাৰ বাৰিচুকত আৰু এই বাৰিচুকত দিখৌ নদীৰ যিটো মূল মথাউৰি সেই মূল মথাউৰিটো অতি দুৰ্বল হৈ পৰিছে আৰু বিশেষকৈ গৰা খহনীয়াৰ ফলত এই মথাউৰিটো দুৰ্বল হৈ পৰাত স্থানীয় ৰাইজে সদায় উজাগৰি নিশা পাৰ কৰিবলগীয়া হয় যাৰ বাবে এই মথাউৰি সবলীকৰণৰ দাবীত আজি শিবহাগৰৰ এই ভটিয়াপাৰ বাৰিচুকৰ ৰাইজে এই ধৰণে পুৱাৰে পৰা মথাউৰি সবলীকৰণৰ দাবীত এই ধৰণে মথাউৰিত অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰিছে। মই দেখুৱাইছোঁ পোনপ্ৰথমে এটা দৃশ্য দেখুৱাইছোঁ দিখৌৰ এই মূল মথাউৰিটোত এই ধৰণে আচলতে বাঁহৰ গোজ পুতি দাং দিয়েই দায়িত্ব সামৰে জল সম্পদ বিভাগে। অতি পৰিতাপৰ বিষয় যে ইয়াত বছৰি তেওঁলোকে দাবী উত্থাপন কৰি আহিছে যে মথাউৰিটো সবলীকৰণ কৰিব লাগে, কিন্তু সবলীকৰণ নকৰি কেৱল দাং মাৰি দায়িত্ব সামৰে, যাৰ বাবে তেওঁলোকে প্ৰতিদিনে পানী বাঢ়িলেই আচলতে শংকাত ভোগে আৰু সেয়ে বৰ্তমান তেওঁলোকে দাবী উত্থাপন কৰিছে যে মথাউৰি সবলীকৰণ কৰিব লাগে আৰু এই ধৰণে মথাউৰি অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰিছে। জ্যেষ্ঠ নাগৰিক আছে, কি ক'ব? আমি এই চৰকাৰ বিষয়ববে মন্ত্ৰী বিধায়কক এই গৰাখহনীয়াটোৰ বিষয়ে আমি কাগজ দিও দৰখাস্ত কৰিও মানে দিলোঁ, মুখেও মাতি আনিছোঁ, দেখুৱাইছোঁ, তথাপিতো আমাৰ ৰাইজ হাৰিছোঁ। চৰকাৰেও আমাক মানে ভুৱা দি মানে ঠাই কৰি আছে। গতিকেলৈ আমি এই গৰাখহনীয়াটো ৰোধ নকৰাৰ কাৰণে আমাৰ এই স্থানীয় ৰাইজ বহুত ক্ষোভ হৈ পৰিছে। গতিকে যেতিয়ালৈকে আমাক এই গৰাখহনীয়াটো আমাক বনাই নিদিয়ে তেতিয়ালৈকে ৰাইজে এই পথ অৱৰোধ কৰিব বুলি কাৰ্যসূচী হাতত লৈছে। হয়, এই ধৰণে কাৰ্যসূচী লৈছে। আৰু এগৰাকী মহিলা আছে বহুসংখ্যক, তেওঁলোকেও ওলাই আহিছে। কি ক'ব, ইয়াত মথাউৰিটো আগত ক'ত আছিলে? মথাউৰিটো মানে বহুত দূৰত আছিলে, ইয়াৰ পৰা প্ৰায় এই নৈখনৰ মাজতে ধৰক আৰু। খহাই আনি মানে আমাক ঘৰৰ কাষ পালেহি। আমি এতিয়া ৰাতি শুব নোৱাৰোঁ, নৈ যিটো চাৰণ আমাৰ ঘৰত মাৰি থাকে, জানোচা ভাগি আহি পেলাইনি আমাৰ মানে গোটেইখিনিকে উটুৱাই লৈ গুচি যায়। আৰু বহুসংখ্যক আছে মহিলা, এতিয়া কি আহ্বান জনাব চৰকাৰৰ প্ৰতি? আমি চৰকাৰৰ প্ৰতি যোগেন মোহন ছাৰে চাই গৈছিলে বেলিটো হেৰি মথাউৰি নিৰ্মাণ কৰোঁতে, আৰু সেইটো মথাউৰিও ফাট মেলিছে বুলি কোৱা শুনিছোঁ বাৰিচুকত। কিবা একো নাই, এনেই বাঁহৰ দাং কেইটামান দিছে। আৰু আমি ৰাতি ৰাতি মানে হাড়ে উজাগৰে থাকিব লাগে, পানী আহি হেৰি পাইছেহি। আৰু চাৰি আঙুল এবেগে তুঠা হ'লেই আমাৰ বাগৰিলেহেঁতেন মথাউৰি। অতি শীঘ্ৰে চৰকাৰক আমি আহ্বান জনাওঁ যাতে আমাৰ ৰাইজখিনিক নিৰাপত্তা দিয়ে আৰু মথাউৰিটো নিৰ্মাণ কৰি গৰাখহনীয়াটো ৰোধ কৰে। আমি তাৰ প্ৰতিয়ে অনুৰোধ জনাইছোঁ। কি ক'ব? হয়, এই আমাৰ গৰাখহনীয়া দিয়াটো চৰকাৰে যাতে ৰোধ কৰে সোনকালে। হয়, এই ধৰণে তেওঁলোকে সকলোৱে দাঙিছে। অতি সহজ সৰল এইসকল ৰাইজ, ভিতৰুৱা অঞ্চল এটা, আৰু ইয়াৰ ৰাইজক ওচৰলৈ তেওঁলোকে মন্ত্ৰী বিধায়কসকল আহে ভোট বিচাৰি, তেওঁলোকে কেৱল আশ্বাস দি যায় বাৰে বাৰে, কিন্তু আশ্বাস কাৰ্যত পৰিণত নকৰে, বাস্তৱত নকৰে, কেৱল দাং দি দায়িত্ব সামৰে, যাৰ বাবে এই ধৰণে তেওঁলোকে এইসকল জ্যেষ্ঠ নাগৰিকে এই মথাউৰি অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ বাধ্য হৈছে।